মাজত মাথো কেইটামান দিন বৰষাক বিদায় দি ধৰালৈ নামি আহিব শৰৎ। সেয়েহে ঋতু পৰিৱৰ্তনৰ প্ৰেক্ষণত ব্যস্ততা বাঢ়িছে মৃন্ময় শিল্পীৰ। শৰৎ মানেই শাৰদীয় পূজাৰ বতৰ, গতিকে শাৰদীয় পূজাৰ মৃন্ময় মূৰ্তি বনোৱাত ইতিমধ্যে ব্যস্ততা আৰম্ভ হৈছে কাজিৰঙাৰ হাতীখুলিৰ মৃন্ময় শিল্পীসকলৰ। 18 ছেপ্টেম্বৰ অৰ্থাৎ ভাদ আৰু আহিনৰ সংক্ৰান্তিৰ দিনা জগতখনিকৰ বিশ্বকৰ্মা পূজা, গতিকে শাৰদীয় প্ৰথম ভাগ পূজাৰ বাবে বিশ্বকৰ্মাৰ মৃন্ময় মূৰ্তিক শেষ ৰূপ দিয়াত ব্যস্ত কাজিৰঙাৰ এইসকল শিল্পীৰ। শুনিপোন হাতেৰে সুন্দৰ ৰূপ দি ভক্তৰ হাতত তুলি দিবলৈ দিনে নিশাই ব্যস্ত হৈ পৰিছে কাজিৰঙাৰ হাতীখুলিৰ শিল্পীসকল। হয়, আমি কাম কৰি আছোঁ, বিশ্বকৰ্মা বনাই আছোঁ। কিমান পাইছে অৰ্ডাৰ? আমাৰ এতিয়ালৈকে অৰ্ডাৰ 30টামান হৈছে আৰু। আমাৰ শিল্পী 7জনমান আছোঁ, আমি ফেমিলি বাঢ়িছে আৰু, এটা দুটা ইমান বঢ়া নাই। হয়, ৰাতিৰ পৰা কাম কৰোঁ। এতিয়া মূৰ্তি চাই দাম হয় আৰু, সৰু সৰু মূৰ্তিবিলাক সৰু দাম হয়, ডাঙৰ মূৰ্তিবিলাক ডাঙৰ দাম। আমাৰ এইফালে কুঠৰি, বাগৰি, বোকাঘাট, মেধনি তেনেকুৱা আৰু যায় আৰু এটা দুটা। পিয়ুষ দাস, লোকেলিটিন কাজিৰঙা।